Maufung Sudama Gonosiam Dasa Gase BTR Zanglegase Gauni Biawo Zoganani Kamani Perko Tadonai Gai Maugas Nedo Baksa Zila Neistamnong Dihira Biabni Pride ZSP Dalani Zanane Der Halangai MCL Tam Hinba Article of BTC Serkani Abad Bipani Maufung Sudama Gonosiam Dasa Gase BTR Zanglegase Gauni Biawo Zogalu Kamani Perko Tadonai Gai Maunako Nunaman Gasnedo Bet Hankizanga Dine Gauni Dihira Biabni Sing out Hanai Polas Guri Nad Suba Gamiao Nuzatina Riser as a Purjang Udangai Saurelay Aras Yangapani Sumundai Mitchnalay Be Hapaparion Bahaglanane Kaurangirini Sigo Biabni Takai Makase Zogalu Kamani Mau White Hanizang Legacy Gadane Makase Mauna Tankilana Batrea Permaneco Nunamine Azi Polas Guri Amar Polas Guri Natsuba Mod Binimon or Riser Hakamik Ola Potokotanasil He Riser অভাব অভিযোগ বিলাক লবৰ কাৰণে আহিছিল কাৰণ বহুত ৰাজ্যত এনেকুৱা বাটপুৰি যায় কিছমান নোৱা কাম থাকে কবো টান পায় যাবো টান পায় এই বিলাক তেলকৰ মুখেৰে শুনিবৰ কাৰণে মই আজি মিটিংখন আহ্বান কৰিছিল মত বিনিময়ত সকলো ৰাজ্যৰ একত্ৰিত হৈ সকলে নিজৰ নিজৰ ভাষণ বিলাক ৰাখিছে এই ভাষণৰ মৰমে তেলকৰ যিখিনি নেকি অভাৱ নাটন আছে এই কথাখিনি অৱগত কৰাইছে অৱগত মৰমে বহুতখিনি বাক বিতণ্ডা হয় কাজিয়া পেচাল হয় কিনি কয় লাছৰ আকৌ গোটেই মানুহখিনি আমি একত্ৰিত হৈ মত বিনিময় ভিতৰত মিলা প্ৰীতি এতিয়া সকলো ৰাজ্যে একত্ৰিত হৈ আছো তেওঁলোকৰ মত বিনিময়ৰ পৰা জানিছোঁ যে যিখিনি অভাৱ আছে মই নিশ্চয় সেইখিনি মই সঞ্চিত ধনত সঞ্চিত কৰি ৰাখিছোঁ তেওঁলোকৰ যিখিনি পাব লগা যিখিনি কাম খৰচ আদায় কৰি তেওঁলোক আমি কমিটি এখন গঠন কৰি নিম বুলি কৈছোঁ আৰু সেই কমিটি গঠন কৰে এম জি টাকাৰ কামবিলাক তেওঁলোকে চোৱা চিতা কৰি পেলাই কামবিলাক আগবঢ়াই নিব আৰু মোৰ ফালৰ পৰা যিখিনি ৰাস্তা ঘাট পদূলিৰ পৰা আদি কৰি যিমান কাম কৰিব লগা আছে সেই কামবিলাক আগনি বাঢ়াই নিয়াৰ কাৰণে মই চেষ্টা এটা কৰিছোঁ কাৰণ ইতিমধ্যে তেওঁলোকক মই ডিক্লেয়াৰ দিছোঁৱে আমাৰ এটা পূব চাইডে এটা ৰাস্তা সোমাই যোৱা ৰাস্তা এটা আছে তালৈকে আমি চেনগেফেল ব্লাটো এটা অনুমান দিছোঁ নিজৰ চৰকাৰী হিচাপে নহ'লে নিজে পকেটৰ ভিতৰতে আৰু আমাৰ এই সভা কৰাৰ এটা পশ্চিম পাৰে এটা সৰু সুৰা ৰাস্তা আছে তাৰ মানুহবিলাক পটাচুটকে আহিব লগা হয় তাৰ কাৰণে এটা মই যোগদান কৰিছোঁ তেওঁলোকক আমি সহায় কৰি দিম বুলি কৈছোঁ সেইবিলাক যদি মুখেৰে পকা কৰাখিনি কাম মই 100% কৰি দিওঁ ইয়াৰ হয় অল দিহিৰা সমষ্টিত কোনো জনজাতি কোনো জাতি জনজাতি মোৰ সমষ্টিৰ কোনো পি পি এফ ইউ পি পি এল বি জে পি বুলি কথা নাই সকলোকে মোৰ সম অধিকাৰ চোৱাটো মোৰ অধিকাৰ আছে আৰু সকলোকে মানে চাম সমান চুকুৰে চাই সকলোকে আগবঢ়াই নিয়াৰ চেষ্টা এটা কৰিম ভৱিষ্যতে কোনো মানুহে যেন মোক আঙুলিটোৱে ক'ব নোৱাৰে যে আমাৰ এই কামটো নহ'ল সেইকাৰণে সকলোকে মই আহ্বান জনাইছোঁ সকলোৰ অভাৱ অভিযোগবিলাক যদি মোক দিলে নিশ্চয় আমি কৰাৰ চেষ্টা এটা কৰিম আগবাঢ়িম যিখিনি মই কৰিব নোৱাৰা কাম থাকে আমাৰ চিফ প্ৰমোদ বড়ো ছাৰ আছে তেওঁলোকে মই আগবঢ়াই দিওঁ তেওঁ নি আৰু তেওঁলোকৰ আমি কথা বতৰা আলোচনা কৰি সেই কামবিলাক আগবঢ়াই নিয়াৰ চেষ্টা এটা কৰোঁ আমাৰ এই বিটিআৰ চৰকাৰখনত যিমানখিনি কাম কৰণীয় কাম থাকে নোৱাৰা কামবিলাক আমি শিৱসাগৰক সুধি পেলাই হ'লে কামবিলাক আগবঢ়াই নিয়া আমি চেষ্টা কৰোঁ গাঁওখনৰ সমস্যাটো মেক্সিমাম সমাপ্তই সৰু সুৰা এটা দুটা আছে থাকবই ভাই এখন ঘৰত মাক বাপেকৰে কাজিয়া হয় কিতাপ কাম নোহোৱাৰ কাৰণে বাপেকৰ বা পুতিকে বেলেগ সৈতে একেদিনে ঘৰটো বনাব পাৰে নেকি কিবা এটা প্ৰভাৱ থাকিব মাটি কিবা কিনি দিব পাৰে বস্তিখনকে ভগাই দিব নোৱাৰে তেনেকুৱা সমস্যা থাকে কাৰণ যিখিনি নেকি তেওঁলোকৰ আছে মোৰ চকুত পৰা আছে সেইখিনি কিন্তু ৰাজহুৱা মানুহে অহা যাহা কৰা ৰাস্তা ফাৰ্ষ্ট প্ৰিঅ'ৰিটি ছেকেণ্ড পি অ' টি ৰাইজৰ যিখিনি অভাৱ উন্নীত কৰে যেনে আগফিলিঙৰ পৰা আৰম্ভ কৰি যিমান কথা কৈছে অৰ্ডাৰলি ছিলেকশ্যন হৈ আছে আমাৰ এই এৰিয়াটোৰ আগফিলিং ছিলেকশ্যন হৈছে কিছুমান কাম কৰিবই তাৰ লগতে আৰু আমাৰ অকণমান ৰাইজে আমাৰ এটা শিৱ মন্দিৰৰ এটা অভাৱ যিটো কথা এটা কৈছিল ইতিমধ্যে প্ৰচেছত আছে সেই প্ৰচেছত এতিয়া সেইটো ওলাই আহিব 2 লাখ টকা এটা ঠিক তেনেকৈ আৰু সংঘৰ এটা ৰুমৰ এটা আনপ্লাষ্টাৰ হৈ আছে সেইটো কিবা এটা বিচাৰিছে আমি সেইটো চিন্তাধাৰা কৰি পেলাই কেনেকৈ সেইটো কৰি দিব পাৰোঁ তাক আমি চেষ্টা এটা কৰিম সেই নতুন ফাইনেন্সিয়েল ইয়াৰত মেটেকাৰ মহিলাসকলৰ কাৰণে ভাল হ'ব আমি তেওঁলোকৰ কাৰণে 50 লাখ টকা এটা ৰাখিছোঁ আমি যিসকল মহিলাসকল মোৰ সমষ্টিত লগতে আমাৰ বি টি আৰত সকলোকে আমি ডিষ্ট্ৰিবিউট কৰি দিম সেই মৰ্মে তেওঁলোকে 10 হাজাৰ টকা পোৱাৰ এটা সম্ভাৱনা এটা আছে আৰু যিবিলাকৰ যোৱা বুলি পাইছে তেওঁলোকে নাপায় আৰু এইবুলি যিবিলাক নতুন নতুন আহিব তেওঁলোক আমি দিয়াৰ ব্যৱস্থা এটা কৰিম সেইটো এটা নতুন পৰিকল্পনা তাৰ লগতে আমাৰ এতিয়া নতুন পৰিকল্পনা হ'ল কি আমি সকলো ৰাইজক মোৰ ফালৰ পৰা এগ্ৰিকালচাৰৰ ফালৰ পৰা ধুনীয়াকৈ ধানৰ বিধান দি আছোঁ অৰঞ্জিত চাৱন এই ধানৰবিলাক মই নিজে ৰুলোঁ নিজে পেলালোঁ ধুনীয়াকৈ গাজি যে কোনো মিছ হোৱা নাই সেইবিলাক আপোনালোকে আনক ব্যৱহাৰ কৰক সকলোকে মই লেখা পঢ়া কৰি দিছোঁ সকলোকে দি আছে ধুনীয়াকৈ আপোনালোকে সজাগতা কৰি নিজৰ খেতি দ্বাৰা কৰক তাৰ অনুৰোধ জনাইছোঁ তাৰ লগতে যিমানখিনি ৰাস্তা ঘাট আকৌ আমাৰ 16 কিলোমিটাৰ আহিব আমাৰ 2023তে ইতিমধ্যে আহিছে কাগজ পত্ৰ আহিছে গতিকে তাতে আকৌ আমি 16টা পাম যোৱা এই 22-23ৰে এটা 16 কিলোমিটাৰ পালোঁ আৰু যদি 16 কিলোমিটাৰ পাওঁ অহা বছৰ যদি 16 কিলোমিটাৰ পাওঁ ৰাস্তাও ক'ত থাকিব সকলো উন্নতি ৰাস্তা দিবলৈ মানেই হ'ল আচল গাঁৱৰ উন্নতি আৰু সেই জেগাতে সকলো ৰাইজৰ অনুদান আছে মই যে খাতিৰে খুটি আনিবলৈ কামখিনি কৰাইছোঁ ৰাস্তাৰ পতা চুটিব লগা হোৱা নাই সেইবিলাক মানুহে বিবেচনা নকৰে নাভাবে সেইটোৱে ডাঙৰ কথা কিন্তু সকলোৱে ভাবক চিন্তাধাৰা কৰক কামবিলাক ভাল হ'ব আৰু মই যেতিয়ালৈকে এই দিহিৰা সমষ্টিত থাকোঁ তেতিয়ালৈকে কোনো জনগোষ্ঠী যেন দুখত পৰিব নালাগে সেইটো মই অনুৰোধ জনাইছোঁ আৰু কাৰোবাৰ যদি কিবা অভাৱ অনুৰোধ থাকে
ধরা ছালী যান ছাত্র ছাত্রী আছে সকলকে 5,00,000 দিয়ে ব্যবস্থা করছো পাইছে দোকানী হলক 5,000 দিছো বেমারীক 5,000 দিছো এই আমার প্রমোদ সরকারের নেতৃত্ব আমি সেবিল আশা করছো পাইছো আর এবারও পাবো এবার নতুনকে আকু আছে 200-250 এই 600 আমি দিব পারি আর যাওয়া বিলে যাবে পালে নিদি পেলে আর নতুনকে 600 লড়া ছালীর দোকানী আর গরিব বেমারীকে আমি দিব পড়া কন্ডিশন আমার আছে ফাইনেন্সের এটা বিশেষ আমি এটা খেতি করব বিচারিছো সেটি হল আমার কি নহয় মিল্কমেডটো আমার মিটিং চলি আছে মিল্কমেড এনেকুৱা বস্তু তারপর আমি পিঠাও খাইছো এনেকুৱা আমার সর সর লড়া ছালীবে অঙ্গনবাড়ি খুব কারণে এই মিল্কমেড খুব প্রয়োজনীয় তারলকে আমি সয়াবিন খেতে করবো একশো সয়াবিনের কারণে আমি এবার করছো প্রজেক্ট মেইন প্রবলেম হল সয়াবিন করিম বা সয়াবিনের 1 কেজি সয়াবিনত 2 লিটার গাখির ওলায় 1 কেজি সয়াবিনত 2 লিটার পানি ঢালি দিয়ে সয়াবিনটা ঘুরাক 2 লিটার গাখির ওলায় 2 লিটার গাখিরটো গরম করে ফাটওয়ার পাছত 1 কেজি 250 গ্রাম পনির ওলায় পনির আর এই 1 কেজির পৰা তেল ওলায় 50 গ্রাম আর কি মান মূল্যবান আর 1 কেজি দই যদি তারপর বনাব পারে 800 টাকা লিটার আর সেই খেতিটা করক 100 টাকা কেজি বিক্রি করব নিলে মান গোটে অভাব সেটা আমি পরিকল্পনা লিছি নতুনকে তারপরে অগরু গাছ দিম এবার আমি প্রত্যেক ঘরতে অগরু গাছবিল রোয়ার ব্যবস্থা না করক চলি এটা জন্ম হল পাঁচডাল অগরু রুই থই দিল আর চলি ডাঙর হওয়া গেলে অগুরডাল আমি 2,00,000 টাকা বিক্রি করল লোকসান কি আছে সকলে আগবাড়ো সেখানে কেতিয়াও রাইজক মই আহ্বান জানাইছো একত্রিত দি থাক মনসে গজন্থাও খৌরাং 2023-24 সলংথাই বছরনি থাকাই 11-12 থাকনি গদানাই মুং থিসনাই লানানি ফুইদেন বাক্সা জেলানি সালবাড়ি বাজারনি সাখাচাও থানাই সেন্ট জেভিয়ার্স ইংলিশ স্কুলা দেগলাই বছরনি ফ্রাই সেন্ট জেভিয়ার্স ইংলিশ স্কুলাও আর্টস আর সায়েন্স আইডানি থাকাই গদানাই ফরেসাপনি মুং থিসনাইয়া দায়ে সলিগাসনে বে ফরেসালিয়াও মুং থিসনাইয়া বেসেন নাঙ্গি জাগান আরে ডেভলপমেন্ট ফিসা 1,000 দানফ্রামবো টিউশন ফিসা 1,500 রং ফরেসানিফ্রাই লানাই জাগান বেজন লগাসিনে জাইফর ফরেসায়া মেট্রিকাও 90% বাংসিন মানায় আরে বিফিল কার্ড থানায় ফরেসায়া বেসেন নাঙা জাসিনে মুং থিসনে হাগান ববেখানি 80% বাংসিন নম্বর লানানাই উত্রিনায় আরে বিফিল কার্ড থানায় ফরেসাফ্রা মুং থিসনেও 50% ফ্রি জাগান বেবাদিনে উননি জৌখণ্ড লানানাই উত্রিসারনাই আরে বিফিল কার্ড থানায় ফরেসাফোরনে রেহাই হানাই জাদে লগসে বে ফরেসালিয়াও ফরেসাফোরনি থাকাই হস্টেলনি খাবুবো দং গসকনাং ফরেসাফ্রা সেন্ট জেভিয়ার্স ইংলিশ স্কুলাও 11-12 থাকনি গদানাই মুং থিসনাইনি বাগৈ আবুং বাথ্রাকো মিথিনোব্লা নেইবে মোবাইল নাম্বার 9954-27791 থংজন সুলাত লানো হাগেন